কংগ্রেস দলৰ সভাপতি ৰাহুল গান্ধীৰ বিৰুদ্ধে মৰাণ থানাত গোচৰ দিলে মৰাণৰ বিধায়ক চক্ৰধৰ গগৈয়ে। কংগ্ৰেছ দলৰ সভাপতি ৰাহুল গান্ধীৰ এটা টুইটৰ পিছতে এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। মৰাণ সমষ্টি বিধায়ক চক্ৰধৰ গগৈয়ে আজি মৰাণ আৰক্ষী থানাত কংগ্ৰেছ দলৰ সভাপতি ৰাহুল গান্ধীৰ বিৰুদ্ধে গোচৰ দিয়ে। বিধায়কগৰাকীয়ে উল্লেখ কৰে যে কংগ্ৰেছ দলৰ সভাপতি ৰাহুল গান্ধীয়ে দেশৰ চাৰিসীমা চিনি নাপায়। সেইজন ব্যক্তিক নেতা বুলি কোৱাৰ যোগ্যতা আছেনে ভৱিষ্যতে নেতা হ'ব পাৰিব বুলি কটাক্ষ কৰে। থানালৈ মই আচলতে থানালৈ কেছ কৰিবৰ কাৰণে জীৱনত কাহানিও আহি পোৱা নাই। আজি প্ৰথমবাৰৰ কাৰণে আহিলোঁ আমাৰ দেশৰ এগৰাকী উদ্ভৱ চৰিত্ৰৰ এগৰাকী মানুহ যাক কংগ্ৰেছ দলত নেতা বুলিও কয়, তেওঁ হ'ল ৰাহুল গান্ধী ডাঙৰীয়া। তেখেতে কালি টুইটাৰত এটা পোষ্ট লিখিলে। এই পোষ্টটো পঢ়াৰ পাছত সকলো ভাৰতবৰ্ষৰ মানুহে বুজি পালে, ইভেন ইণ্টাৰনেশ্যনেল বা আন্তঃৰাষ্ট্ৰীয় মানুহেও বুজি পালে যে এই পোষ্টটোৰ যোগেদি ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰতবৰ্ষৰ সীমাটো ৱেষ্ট বেংগললৈকেহে বুলি তেওঁ বুজাব খুজিছে। আমিতো কৈ আছোঁ যে ভাৰতবৰ্ষৰ সীমা কাশ্মীৰৰ পৰা কন্যাকুমাৰী, গুজৰাটৰ কচ্ছৰ পৰা নাগালেণ্ডৰ কোহিমালৈকে, অৰ্থাৎ সমগ্ৰ আমাৰ উত্তৰ পূৰ্বাঞ্চল, এয়া হৈছে আমাৰ ভাৰতবৰ্ষৰ সীমা। কিন্তু আমাৰ মাননীয় নেতাগৰাকীয়ে, কংগ্ৰেছ দলৰ নেতাগৰাকীয়ে কি কাৰণে আমাক ভাৰতবৰ্ষৰ পৰা বাদ দি দিছে নেজানো। তেওঁ কিন্তু আমাক অসমকেই নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল, তেওঁ টুইটটোত লিখিছে যে আমাৰ ভাৰতবৰ্ষৰ শক্তিটোক তেখেতে বুজাইছে যে দেয়াৰ ইজ ষ্ট্ৰেংথ ইন আৱাৰ ইউনিয়ন, আৱাৰ ইউনিয়ন অফ কালচাৰ্ছ, আৱাৰ ইউনিয়ন অফ ডাইভাৰ্চিটি, আৱাৰ ইউনিয়ন অফ লেংগুৱেজ, আৱাৰ ইউনিয়ন অফ পিপল, আৱাৰ ইউনিয়ন অফ ষ্টেটছ, এইখিনিলৈকে ঠিকেই আছে। কিন্তু শেষত তেওঁ এটা লাইন লিখিলে যে ফ্ৰম কাশ্মীৰ টু কেৰেলা, ফ্ৰম গুজৰাট টু ৱেষ্ট বেংগল, ইণ্ডিয়া ইজ বিউটিফুল ইন অল ইটছ কালাৰ্ছ। তেওঁ কি বুজাব খুজিছে? তেওঁ নিজৰ যিজন মানুহে দেশখনৰ চাৰিসীমাক বুজি নাপায়, চাৰিসীমা চিনি নাপায়, যে ভাৰতবৰ্ষৰ সীমা ক'ৰ পৰা কৰিলেগে, সেইজন ব্যক্তিক নেতা বুলি কোৱাৰ কিবা যোগ্যতা আছে নে তেওঁ ভৱিষ্যতে কিবা নেতা হ'ব পাৰিব? গতিকে এনেধৰণৰ অদ্ভুত কথাবিলাক নকৈ তেওঁ কংগ্ৰেছ দলৰ উন্নয়নৰ বাবে যি কাম কৰে কৰি থাকক, আমাৰ ক'ব লগা একো নাই। তেওঁ প্ৰধানমন্ত্ৰী হওক, তাৰ কাৰণেও আমাৰ ক'ব লগা একো নাই। কিন্তু তেওঁ এনেধৰণে দেশখনক খণ্ড বিখণ্ড কৰি সীমা নিৰ্ধাৰণ কৰিবৰ কাৰণে তেওঁ অধিকাৰ ক'ত পালে? আৰু সেইকাৰণে ভাৰতবৰ্ষৰ যি সংবিধান, ভাৰতবৰ্ষৰ সংবিধানত যি আমাৰ ইণ্টিগ্ৰেশ্যন আছে, এই সংহতিটো কেওখন ৰাজ্যৰ, মানে কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে, গুজৰাটৰ পৰা উত্তৰ পূবলৈকে, এই আমাৰ ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ সংহতি আৰু ইয়াৰ সীমা খণ্ড বিখণ্ড কৰাৰ যি তেওঁ মানে মৰসাহ দেখুৱালে, তাৰ কাৰণে আমি তেওঁৰ পৰা আজি আমাৰ মোৰ স্থানীয় থানা মৰাণত আমি ইতিমধ্যে এটা এজাহাৰ ৰুজু কৰিছোঁ। মই ভাবোঁ যে আইনে এই তেখেতক এই কমেণ্ট কৰা বা এনেধৰণৰ কথা কোৱাৰ বাবে নিৰ্দিষ্ট ব্যৱস্থা ল'ব। যোনেই নুঠক, ভাৰতীয় জনতা পাৰ্টিৰ লগত এতিয়া টক্কৰ মাৰিব পৰাকৈ কোনো ৰাজনৈতিক শক্তি অন্ততঃ অসমত নাই। বেলেগ ক'ত কি আছে মই নাজানো, মই অসমৰ বাহিৰৰ কথা ক'ব নোৱাৰোঁ। কিন্তু এটা কথা মই বাহাদুৰীকেই ক'ম যে অসমত ভাৰতীয় জনতা পাৰ্টিক টক্কৰ ল'ব পৰা কোনো ৰাজনৈতিক শক্তি এতিয়া আমাৰ সন্মুখত নাই। গতিকে কংগ্ৰেছে কাৰ লগত লগ লাগিছে বা কাৰ লগত লগ লাগি কাম কৰিব, তেওঁলোকেতো নিশ্চিতভাৱে আমাৰ শত্ৰু দলৰ লগতেই লগ লাগিব, আমাৰ মিত্ৰ দলৰ লগত লগ লাগিব নোৱাৰে। গতিকে যিবিলাক আমাৰ শত্ৰু, ৰাজনৈতিকভাৱে শত্ৰু দল, সেই দলবিলাক, আমাৰ প্ৰতিদ্বন্দ্বী যিবিলাক দল আছে, তেওঁলোকৰ লগত লগ লাগি নিশ্চয় তেওঁলোকে আমাৰ লগত এঘৰি যুঁজিবৰ কাৰণে প্ৰয়াস প্ৰচেষ্টা ৰাখিব। কিন্তু এইটো নিশ্চিত যে তেওঁলোকৰ সকলো প্ৰচেষ্টা নিষ্ফল কৰি তাত ভাৰতীয় জনতা পাৰ্টিৰ যিগৰাকী প্ৰাৰ্থী আমাৰ সন্মানীয় গামে ডাঙৰীয়া, গাম ডাঙৰীয়াই জিকিব, আৰু এটা দুটা ভোটত নহয়, বিপুল ভোটৰ ব্যৱধানত তেখেতে বিজয়ী হ'ব লাগিব।